হ্যালো, কি খবর? ভাল না? আচ্ছা, আজি আমি ক্লাস থ্রির লেশন ফোরর মই তোমালোকক এইখিনি কাম কৰিব দিছিলোঁ নে মনত পৰিছে নে? কৈছিলোঁ না, ট্ৰু আৰু ফলছ, কোনটো কোনটো ট্ৰু আৰু কোনটো কোনটো ফলছ কৰিবলৈ কাৰণে। যোনে যোনে কৰিছে ভাল কথা, আৰু যাৰ যাৰ ভুল আছে এতিয়া ঠিক কৰি ল'বা, আৰু লগতে মই কৰি দি আছোঁ, ঠিক আছে, চাই লোৱা। আচ্ছা, 1 নম্বৰত কৈছিলে, মাদাৰ ইজ টিচিং বুবু হাউ টু মেক লেমনেড, হয়নে? হাউ টু মেক লেমনেড, বুবু, মায়ে বুবু শিকাই আছিলে নে? হয়, মায়ে শিকাই আছিলে, ঠিক আছে। তাৰপিছত 2 নম্বৰত কি কৈছে চোৱা, বুবু হেজ বট এ গ্লাছ অফ ৱাটাৰ এণ্ড 2 লেমনছ, বুবুয়ে 1 গিলাচ পানীৰে 2টা নেমু আনিছিলে নেকি? 2টা নেমু তো আনা নাছিলে, সি তো এটাহে নেমু আনিছিলে, তাকো মায়ে কোৱা কাৰণেহে সি এটা নেমু আনিছিলে, হয়নে নহয়? তো কি হ'ব, এইটো ফলছ হ'ব, ঠিক আছে। তাৰপিছত কি কৈছে 3 নম্বৰত চোৱা, মাদাৰ ইজ স্কুইজিং 1/2 অফ দ্য লেমন ইন টু দ্য গ্লাছ অফ ৱাটাৰ, মায়ে নেমুৰ দুভাগ কৰি পেলাই এভাগক পানীত চেপিছিলে, হয়নে? ট্ৰু হ'বনে ফলছ হ'ব? এইটো ট্ৰু হ'ব, হয়নে? তাৰপিছত কৈ আছে, বুবু ইজ ষ্টিৰিং দ্য মিক্সচাৰ উইথ আ স্পুন, বুবুৱে মিক্সচাৰক চামুচেৰে মিলাইছিলে। বুবুৱে চৰবত বনাইছিলে জানো? বুবুৱেতো চৰবত বনোৱা নাছিলে, বুবুৱেতো চৰবত বনাব শিকিহে আছিলে। তো কোনে মিলাইছিলে চামুচেৰে? মায়ে মিলাইছিলে, বুবুৱেতো মিলোৱা নাছিলে। তো এইটো কি হৈ যাব? ফলছ। এইটো কি হৈ যাব? ফলছ। বুজিলা নে? আচ্ছা, তাৰপিছত চোৱা, এইখিনি মই শব্দ পঢ়াই দিছিলোঁ, ঘৰত পঢ়িবা, ঠিক আছে। আৰু তাৰপিছত এতিয়া চোৱা, ইয়াতে কৈছে, বুবু ইজ গয়িং টু মেক এ গ্লাছ অফ লেমনেড ফৰ হিজ মাদাৰ। আচ্ছা, বুবুৱে কৈ আছে নিজৰ মাৰ কাৰণে 1 গিলাচ চৰবত বনাবলৈ, ঠিক আছে। বাট হি হেজ ফৰগটেন দ্য ষ্টেপ, মানে সি পাহৰি গ'ল যে কেনেকৈ বনাব লাগিছিলে। মায়েতো তাক শিকাইছিলে, হয়নে নাই? কি কি কৰিবলৈ আছিলে মায়েতো তাক ধুনীয়াকৈ শিকাইছিলে, কিন্তু এতিয়া কি হ'ল, সি পাহৰি গ'লে যে কেতিয়া কি কি কৰিব লাগিছিলে। হেল্প হিম বাই এৰেঞ্জিং দ্য ষ্টেপছ ইন দ্য কাৰেক্ট অৰ্ডাৰ, আমি তাক সহায় কৰিব লাগিব যে প্ৰথমে কোনটো কৰিব লাগে, তাৰপিছত কোনটো কৰিব লাগে, এইখিনি আমি তাক এতিয়া দেখুৱাব লাগিব, ঠিক আছে। ৰাইট দ্য ছিৰিয়েল নাম্বাৰ্ছ ইন দ্য বক্সেছ, এই বক্সবিলাকত আমি লিখিব লাগিব প্ৰথমে কোনটো কৰে, তাৰপিছত কোনটো কৰিব লাগে। ফাৰ্ষ্ট ওৱান ইজ ডান ফৰ ইউ, ইয়াত এটা আমাৰ কাৰণে, এইটো চোৱা কৰি দিছে, এটা আমাৰ কাৰণে কৰি দিছে যাতে আমি বুজি পাম কেনেকৈ কৰিব লাগে। আচ্ছা চোৱা, এতিয়া চৰবত বনাবলৈ কাৰণে প্ৰথমে কি ল'ব লাগিছিলে? প্ৰথমে 1 গিলাচ পানী লাগিছিলে, পানীটো লোৱা হৈ গ'ল। আচ্ছা, পানী লোৱাৰ পিছত কি ল'ব লাগে? পানী লোৱাৰ পিছত কি ল'বলৈ আছিলে, মনত আছেনে? তাৰপিছত কি কৰিব লাগিছিলে? নেমু কাটিব আছিলে, হয়নে নহয়? নেমু কাটিব আছিলে নে? নেমু কাটিব আছিলে নে নাই? এইটো চোৱা, তাৰপিছতে কি কৰিব, নেমু কাটিব লাগিব, ঠিক আছে। তো এইটো কি হৈ যাব, আমাৰ 2 নম্বৰ ষ্টেপ, ঠিক আছে। এইটো কি হ'ব, আমাৰ 2 নম্বৰ, ঠিক আছে। তাৰপিছত কি আছিলে, দুই নম্বৰ কোনটো আছিলে, এইটো আমাৰ 2 নম্বৰ হ'ব, ঠিক আছে। তাৰপিছত 3 নম্বৰ, 1 ছেকেণ্ড ৰখা হা, মই তোমাক দেখুৱাই আছোঁ। আচ্ছা, তাৰপিছত নেমু কাটি লোৱাৰ পিছত কি কৰিব, কাট দ্য লেমন ইন টু 2 হাফছ, নেমুটো 2 টুকুৰ কৰি ল'লে, তাৰপিছত এতিয়া কি কৰিব, তাৰপিছত এটা নেমু গ্লাছত চেপিব লাগিব, হয়নে নহয়? গ্লাছত চেপিব লাগিব, তো 3 নম্বৰ কোনটো হৈ যাব আমাৰ, এইটো হৈ যাব আমাৰ 3 নম্বৰ, ঠিক আছে। এইটো হৈ যাব আমাৰ 3 নম্বৰ। তাৰপিছত নেমু চেপি লোৱাৰ পিছত কি কৰিব লাগিব, চেনি মিলাব লাগিব, নহয়? মনত আছেনে কাহিনীটো, নেমু চেপি লোৱাৰ পিছত কি কৰিব লাগে, চেনি মিলাব লাগে। তো এইটো হৈ গ'ল আমাৰ 4 নম্বৰ কাম। আচ্ছা, চেনি মিলাই লোৱাৰ পিছত কি কৰিব লাগিব, আমাৰ নিমখ দিব লাগিব। তো এইটো হৈ গ'ল আমাৰ 5 নম্বৰ কাম, এড এ পিঞ্চ অফ ছল্ট। তাৰপিছত এইটো কি কৰিব দিছে, ষ্টিৰ দ্য মিক্সচাৰ উইথ দ্য স্পুন, এইটো কি কৰিব দিছে আমাক, চৰবত মিলাব দিছে, মানে চৰবতটোক মিলাই ল'ব দিছে, হয়নে নহয়? তো আমাৰ এইটো চৰবত ৰেডি হৈ গ'ল, মনত পৰিছেনে এনেকৈ আছিলনে কাহিনীটো, হয়নে? আচ্ছা, তাৰপিছত চোৱা, নাও ৰাইট দ্য ষ্টেপছ ইন কাৰেক্ট অৰ্ডাৰ ইন ইয়ৰ নোটবুক, তাৰপিছত তুমি ধুনীয়াকৈ নিজৰ পঢ়ি নিলিখিলেও হ'ব, এইখিনি ইয়াতে আমি চাই ল'লোঁ হৈ যাব, ঠিক আছে।
এনে তুমি বহীত লিখিব পাৰা। এক নম্বৰ দি লৈ পেলাই এক নম্বৰত এইটো লিখিম, দুই নম্বৰত আমি এইটো লিখিম, তিন নম্বৰত আমি এইটো লিখিম, হা এইটো লিখিব পাৰি। মই তোমাক দেখুৱাই দিম বা তোমালোকে কৰিবাচোন, এইটো কামটো মোক কৰি দেখাবচোন কেনেকৈ কৰা, ঠিক আছে? এক দুই তিনি চাৰি এনেকৈ লিখি পেলাই ধুনীয়াকৈ এক নম্বৰত এইটো, দুই নম্বৰত এইটো, তিন নম্বৰত এইটো এনেকৈ লিখি পেলাই দেখুৱাবচোন মোক, ঠিক আছে? বাৰু, তাৰপিছত চাৰি নম্বৰত আহা। চাৰি নম্বৰত কি কৈছে, ইয়াতে এটা এটা শব্দত দুটা দুটা কাম কৰি দেখাইছে, ঠিক আছে? এইটো চোৱা, এইটো কি লিখা আছে, কাট। কাট মানে কাটা, হয়নে নাই? কি কি কাটিব পাৰি, কাট এ লেমন, এটা লেমন কাটিব পাৰোঁ আমি, কাট এন এপল, এপল কাটিব পাৰোঁ, হয়নে নহয়? ঠিক তেনেকৈ চোৱা, ৱাশ, ৱাশ মানে ধোৱা, ধোৱা, হয়নে নহয়? পাকঘৰত আমাৰ ধোৱা পখলা কাম, হয়নে নহয়? তাকে কৈছে ৱাশ এ ডিশ, ৱাশ এ কাপ। ডিশ মানে প্লেট, যিটোত আমি খাওঁ, খানা যিটোত খাওঁ, সেইটো কি বুলি কয়, ডিশ। এই ডিশটো ধোৱা কথা কৈছে, আৰু ৱাশ এ কাপ, কাপটো আমি ধুব পাৰোঁ, হয়নে নহয়? এইটো শব্দ মানে ক'ত ক'ত ইউজ কৰিব পাৰি, বক্সত থকা শব্দবিলাক ক'ত ক'ত ইউজ কৰিব পাৰি, এইবিলাক একশ্যন ৱৰ্ড হয়। কি হয়, একশ্যন ৱৰ্ড হয়, একশ্যন ৱৰ্ড, এইটো চোৱা। তাৰপিছত চোৱা পৌৰ, পৌৰ মানে পানী ঢালা, জগৰ পৰা পানী ঢালোঁ নে নাঢালোঁ গ্লাছত, জগৰ পৰা যেতিয়া আমি পানী ঢালোঁ তাক কি বুলি কয়, পৌৰ, এইটো চোৱা পৌৰ। কি কৈছে, পৌৰ দ্য ৱাটাৰ, পানী গ্লাছ, পানী ঢালি দিয়া। তাৰপিছত আকৌ কি কৈছে, পৌৰ দ্য মিল্ক, মিল্ক মানে কি হয়, গাখীৰ, গাখীৰ ঢালি দিব দিছে, ঠিক আছে? তাৰপিছত এইটো চোৱা, এইটো কি হয়, অপেন, কি হয় এইটো, অপেন, অপেন মানে খোলা, অপেন মানে খোলা। কি কৈছে, অপেন দ্য লিড, আমি যে ঢাকন যে ঢাকি দিওঁ না, চব্জি ঢাকোঁ, ভাত বনাওঁতে ভাত ঢাকোঁ, সেইটো যেতিয়া খুলি দিয়ে তাকে কৈছে অপেন দ্য লিড। তাৰপিছত কি কৈছে, অপেন দ্য কেন, কেন, এই যে কুকু কলা আহে যে, ঠাণ্ডাবিলাক আহে যে, দোকানত পোৱা যায় যে, তাক কি বুলি কয়, কেন, কেন, তাকে কৈছে অপেন দ্য কেন, মানে অপেন দ্য কেন, সেই ঠাণ্ডা বটলটো খুলি লোৱা কথা কৈছে, ঠিক আছে? তাৰপিছত চোৱা কি কৈছে, স্কুইজ, স্কুইজ মানে কি আছিলে, চেপা, চেপি দিয়ে না, তাকে কৈছে স্কুইজ। কি কৰিব দিছে, ওৱান হাফ অফ এ লেমন, লেমনক কি কৰিব দিছে, নেমুক চেপিব দিছে, নেমুৰ এভাগক চেপিব পাৰি, স্কুইজ, স্কুইজ মানে চেপা, নেমুৰ এভাগ চেপিব দিছে। তা আৰু কি কৈছে, স্কুইজ ওৱান হাফ অফ এন অৰেঞ্জ, অৰেঞ্জ মানে কি হয়, কমলা, কমলাৰ কি কৈছে, এটা ভাগ কমলাক স্কুইজ কৰিব দিছে, স্কুইজ কৰিব পাৰি, আমি কমলাকো চেপিব পাৰোঁ। তাৰপিছত কৈছে পিল, পিল মানে গুচোৱা, তা কি কৈছে, পিল এ বানানা, কল খোৱাৰ আগত আমি কি কৰোঁ, কলটো গুচাই লওঁ নে, তাকে কৈছে পিল এ বানানা, তাৰমানে কল গুচাব দিছে। তাৰপিছত কি কৈছে, পিল এ পটেটো, আলু, পটেটো মানে কি হয়, আলু, আলু কি কৰিব দিছে, গুচাব দিছে, ঠিক আছে? তাৰপিছত কি কৈছে চোৱা, নাও লিচন টু ইয়ৰ টিচাৰ এণ্ড শ্ব' দ্য একশ্যন, এতিয়া মোক শুনিবা আৰু মোক চাই পেলাই একশ্যন কৰি দেখাবা, মই কৈ যাম তোমালোকে কৰি দেখাবা, বৰ্তমানটো নাই মই তোমাৰ ওচৰত, থাকা হ'লে কৰি দেখালোঁ হয়, তে মই কৈ যাম তোমালোকে কৰিবা, ঠিক আছে, হ'বনে? আচ্ছা, প্ৰথম কি কৈছে, পৌৰ এ গ্লাছ অফ ৱাটাৰ, এটা গ্লাছত পানী ঢালা, ঠিক আছে, হ'বনে? দুই নম্বৰত কি কৈছে, স্কুইজ ওৱান হাফ অফ এ লেমন, নেমুৰ দুই টুকুৰা কৰি পেলাই এভাগক চেপিব লাগে, ঠিক আছে? তিনি নম্বৰত কি কৈছে, ৱাশ এ ডিছ, ভাত খোৱা কাঁহীটো ধুব দিছে, তাই ভাত খোৱা কাঁহী কেনেকৈ ধুওঁ, এইটো কাঁহী হয়, ইয়াত এনেকৈ লগাই পেলাই, এনেকৈ এনেকৈ কৰি পেলাই পানী দি পেলাই ধুনে, সেইটো ধুই পেলাই দেখাবা, এক্টিং কৰিবা নাটক। তাৰপিছত চাৰি নম্বৰত কি কৈছে, পিল এ বানানা, এনেকৈ কল ধৰিলোঁ, তাক এনেকৈ বাকলি গুচাম, হয়নে? তাৰপিছত আমি কি কৰিম, খাম না, সেইটোৱে কৈছে পিল এ বানানা, তো কল গুচোৱা, এক্টিং কৰি দেখুৱাবা, ঠিক আছে? তাৰপিছত পাঁচ নম্বৰত কি কৈছে, কাট এ লেমন ইন টু টু হাফ, এনেকৈ নেমু ধৰিলোঁ, ঠিক আছে, তাৰপিছত এনেকৈ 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 কাটিম, হয়নে? কাটি তাৰপিছত কি হ'ব, নেমুটো দুই টুকুৰ হৈ গ'ল, হৈছেনে? তাৰপিছত চোৱা ছয় নম্বৰত, অপেন এ উইণ্ড', উইণ্ড' মানে কি হয়, খিৰিকী, হয়নে? খিৰিকীটো খোলা কেনেকৈ কৰে, এনেকৈ কৰি পেলাই এনেকৈ খুলি দিয়ে, হয়নে? এনেকৈ কৰি পেলাই এনেকৈ খুলি দিয়ে, খিৰিকী খোলা খাই যায় পেলাই এনেকৈ খুলি দিয়ে, খিৰিকী খোল খাই গ'ল খিৰিকী, হৈছেনে? আচ্ছা, এইখিনি ইয়াতে লৈকে আছিলে। তাৰপিছত চোৱা পাঁচ নম্বৰত কি কৈছে, লেটছ ৰিড, এইখিনি আমি পঢ়িম ইয়াৰ পিছৰ ভিডিঅ'ত, ঠিক আছে? এইখিনি যিখিনি পঢ়িলোঁ এইখিনি তোমালোকে ঘৰত চাবা আৰু মোক জনাবা, ঠিক আছে? কি কি পঢ়িলা, কি কি বুজিলা, যদি নাই বুজা মোক ফোন কৰিবা,
আর যদি বুঝিস ঠিক আছে, ওকে, বাই বাই।